नमस्कार न्यूज़ 18 डिजिटल प्लेटफॉर्म ले स्वागतम जनाइसो आरो মই पापुरी আমি বিশেষভাৱে আসলতে এই অনুষ্ঠানটি এইভাবে লৈ আহিছো কাৰণ সকলোৰে কিছু ক্ষেত্ৰত বহুখিনি স্বাস্থ্য দিশটোক লৈ বহু প্ৰশ্ন থাকে আৰু বিশেষকৈ এতিয়া আজিকালি আমি স্বাস্থ্যক লৈ যথেষ্ট সজাগ হৈছো খোৱাবৰ ক্ষেত্ৰতে হক যেতিয়া পৰা আমি জানিছো যে বিভিন্ন খোৱাবৰ ক্ষেত্ৰত যথেষ্ট সাৱধান হ'ব লাগে বা আমি সকলো ধৰণৰ খাদ্য আমি সেৱন কৰিব নালাগে বা কোনটো বয়সত কি খাদ্য সেৱন কৰিব লাগে এনেকুৱা ধৰণৰ বহু কথাক লৈ আজিকালি আমি সজাগ হৈছো যেতিয়া পৰা আমি সাধাৰণতে ডিজিটালি বহুত বেছি সক্ৰিয় হৈ পৰিছো গতিকে ভাল কথা এখিনি তাৰ মাজতে जिबो रोग बिखेको आमी जति आजिर दिनथु आमी जति कैंसर सन्दर्भत पातिम गतिके कैंसरक লৈ आमी किमान सतर्क किमान सजाग आमी केनेকৈ जानिम आमार देहत केनुका लक्षण जे जी लक्षण आमी आरम्भणिते गम पाम एनुका ধৰণৰ বহুখিনি কথা থাকে जिबो কথা आमी আজি কুপতি নাজানো বা এটা ৰোগ হোৱাৰ পিছতে आमी কথাখিনি ভাবিবলে বাধ্য হওঁ গতিকে তেনুকা ধৰণে কিছু বিষয়বস্তুৰে আমাৰ এই অনুষ্ঠান গতিকে আজি আমি ক্যান্সাৰৰ ওপৰত কথা পাতিম आमार होते आसे बिबोरा कैंसर इन्स्टिट्यूटर प्राक्तन संचालक डॉक्टर अमल कटकी डांगरिया आमी तेखेतक स्वागतम जानाम आर तेखेतर होते आमी एने धৰণৰ बहुतो कथा पातिम साधारण कथा किन्तु असाधारण स्वागतम जानाइसो नमस्कार नमस्कार उत्तर पूर्वत कैंसर बृद्धि पाइसे रोगीर संख्या बृद्धि पाइसे प्राय एने धৰণৰ तथ्य পোৱা গৈছে এটি কণমানি শিশুৰ কিছু যদি সোৱা যায় যে কম বয়সতে ক্যান্সাৰ ধৰা পড়া দেখিবলৈ পোৱা গৈছে এটা আৰম্ভণিতে প্ৰথমতে আমি এই লক্ষণসমূহ যি লক্ষণক লৈ আমি আসলতে জানিব লাগে আমি বুজিব লাগে যে এনেকুৱা হ'ব পাৰে নেকি আমি সেই নটা যেখিনি আপুনি কৈছিলে যে সেই নটা লক্ষণ যত এখিনি দেখিব পোৱা যায় অকমান সবিস্তাৰে পাতি লম তাৰ আগতে মই উল্লেখ কৰিব বিচাৰিছো যে কৰ্কট ৰোগৰ হাৰ সাধাৰণতে বলিলে আমি এটো বুজো এই 1 লাখ মানুহৰ মাজত কিমানজন ব্যক্তিৰ কৰ্কট ৰোগ হয় প্ৰতি বছৰে সৰ্বভাৰতীয় হাৰ হৈছে 80 পৰা প্ৰায় 110 জন মানুহ কৰ্কট ৰোগৰ দ্বাৰা আক্ৰান্ত হয় 1 লাখ মানুহৰ মাজত কিন্তু আমি দেখিবলৈ পাইছো অসম তথা উত্তৰ পূৰ্বাঞ্চলত এই হাৰ যথেষ্ট বেছি মিজোৰামত প্ৰায় 270 আমাৰ অৰুণাচলত 230 ইষ্ট খাসি হিল ডিস্ট্ৰিক্টত হয়তো 228 আৰু আমাৰ কামৰূপ মহানগৰ জিলাত 216 জন গতিকে আপুনি গম পাইছে যে যথেষ্ট বেছি সৰ্বভাৰতীয় হাৰতকে সেই কাৰণে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ দেশৰ ভিতৰতে কৰ্কট ৰোগৰ ৰাজধানী বুলি কোৱা হয় গতিকে কৰ্কট ৰোগ সম্পৰ্কে আমি যথেষ্ট সজাগ হোৱাৰ প্ৰয়োজনীয়তা আছে আপুনি ক'লে কৰ্কট ৰোগৰ প্ৰাথমিক লক্ষণ কৰ্কট ৰোগৰ প্ৰাথমিক লক্ষণ আগতে 7টা বুলি কৈছিলে এতিয়া 9টা কয় তাকে মই থুলমূলকৈ ক'ব বিচাৰিছো যদি এজন মানুহৰ হোচ পেছাব অনিয়মিয়া হৈছে হেতু এটা লক্ষণ হ'ব পাৰে এটা ঘা মুখৰ ভিতৰত হ'ব পাৰে বা শৰীৰৰ যিকোনো অংশত হৈছে সহজে শুকাই যোৱা নাই সাধাৰণতে সৰু ঘা সহজে শুকাই যায় তাৰ পিছত বদ হজম হোৱাৰ নিচিনা হৈছে অনবৰতে যেন পেটটো ফুলি ফুলি থাকে এনেকুৱা ধৰণৰ ভাব শৰীৰৰ যিকোনো অংশৰ পৰা কেতিয়াবা যিকোনো ধৰণৰ ডিসচাৰ্জ বা ব্লিডিং হ'ব পাৰে অনিয়মিয়া এটা উদাহৰণস্বৰূপে মই ক'ব বিচাৰিছো ধৰিলক ব্ৰেষ্টৰ পৰা হোৱাইট ডিসচাৰ্জ বা এটা ব্লাড ষ্টেইন ডিসচাৰ্জ হৈছে বা হোচৰ লগত ব্লাড গৈছে বহুত মানুহে এটা পাইলছ বুলি ভাবে কিন্তু পাইলছ নহয় ক্যান্সাৰো হ'ব পাৰে আৰু শৰীৰৰ যিকোনো অংশত টেমুনা হৈছে হয়তো ডিঙিত এটা টেমুনা হৈছে তো পেইনলেছ বা ব্ৰেষ্টত এটা টেমুনা হৈছে হেতু এটা কৰ্কট ৰোগৰ লক্ষণ হ'ব পাৰে তাৰ পিছত এজন মানুহৰ অনবৰতে কাহ এটা হৈ থাকে বা মাতটো ভাগি গৈছে বা কিবা খাওঁতে তেখেতৰ ডিঙিত লাগি ধৰে যেন মাছৰ কাঁইট এডাল যেন লাগি গ'ল গিলুতে কিবা খোৱা বস্তু লাগি ধৰিছে হেতু এটা কৰ্কট ৰোগৰ লক্ষণ হ'ব পাৰে বা শৰীৰৰ যিকোনো অংগত ধৰিলক তিল বা মাহ এটা হৈছে তাৰ কালাৰটো চেঞ্জ হৈছে বা অকমান ডাঙৰ হ'বলৈ ধৰিছে বা অলপ খজুৱাবলৈ ধৰিছে হেতু এটা লক্ষণ আৰু এজন ব্যক্তি যদি কোনো কাৰণ নোহোৱাকৈ দেখিলে weight loss হৈছে বা তেখেতৰ এনিমিয়া হৈছে বা এটা সাধাৰণ জ্বৰৰ নিচিনা অনবৰতে জ্বৰ হৈ আছে ভাল হৈ যোৱা নাই সেইবিলাকো প্ৰাথমিক লক্ষণ বুলি কয় কিন্তু এই লক্ষণবিলাক হলেই যে ক্যান্সাৰ হৈছে সেইটো কথা নহয় কিন্তু ক্যান্সাৰ যে নাই হোৱা তাৰ কাৰণে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰা উচিত আৰু চিকিৎসকে চাই মেলি ক'ব নাই এইবিলাক লক্ষণ আপোনাৰ বেলেগ কাৰণত হৈছে বা এইবিলাক কাৰণ কৰ্কট ৰোগৰ কাৰণে হৈছে বুলি আমি সন্দেহ কৰিছো বা তেওঁলোকে আৰু অধিক পৰীক্ষা কৰিব পাৰে এতিয়া ধৰক হৰুতে মুনা এটাই মই এটা উদাহৰণে দিও মোৰ এগৰাকী বন্ধু তেখেতৰ সন্তানটিৰ বয়স আছিল 4 বছৰ 4 বছৰলৈকে ধুনিয়াকে খেলাধুলা কৰি আছিল দৌৰা ধপৰা ধুনিয়াকে খেলি আছে 4 বছৰ বয়সীয়া এজনী কলমানি ধুনিয়াকৈ খেলাধুলা কৰি আছে তেওঁৰ ভৰিতে ইয়াতে তেওঁৰ এটা টেমুনা ওলালে মাক দেউতাকে ভাবিলে যে সাধাৰণ কিবা এটা ওলাইছে অনুকাতনো ওলাই আমাৰ যেহেতু ওটিকে বৰটা তেখেতকলে গুৰুত্ব তেতিয়া নিদিলে যেটা ভাল নহোৱা হৈ থাকিলে অলপ অলপকে বাহিলে তেতিয়া চিকিৎসকৰ ওচৰলৈ গ'ল আৰু অৱশ্যে এটা কথা ভাল যে চিকিৎসকসকলে অকমান কথাটো গুৰুত্ব সহকাৰে লৈ তেওঁলোক ক'লে যে এটো অলপ বেলেগো হ'ব পাৰে আপোনালোকে এটা খুনকালে টেষ্ট কৰক অৱশ্যে গুৱাহাটীত নহয় দে অলপ দূৰত হয় গতিকে তেনুকা ঠাইটো যে চিকিৎসকসকলে ইমানখিনি গুৰুত্ব দিছে এটো বহুত ডাঙৰ কথা তাৰ পিছত গুৱাহাটীলৈ অহা হ'ল আৰু এটা বাহিৰত চিকিৎসা কৰি আছে জানিব পৰা গ'ল যে তেওঁৰ ক্যান্সাৰ হৈছে এটা এই কথাবোৰ আমি আপুনি যেটা লক্ষণ ক'লে 9টা লক্ষণ এই ধলক ডিঙি অকমান তেনুকা হেৰি হৈছে মই ভাবিম যে মোৰ সৰ্দি লাগিব নেকি বা মোৰ অকমান খোজ পেছাব হৈছে মই ভাবিম পেটৰ অসুখ নেকি এই কথাবোৰ আসলে মানুহৰ মাজত এটা সজাগতাৰ প্ৰয়োজন হে জানিব লাগে ইগনোৰ কৰিব না লাগে মানে ভয় খাব না লাগে ক্যান্সাৰ হৈছে বুলি কিন্তু ইগনোৰ কৰিব না লাগে ডক্টৰ আৰু কিমান কথা এতিয়া ধৰক আমি সাধাৰণতে খুব বেছি যদি আমি চাওঁ তেতিয়া প্ৰচাৰ আৰু প্ৰহাৰ ব্ৰেষ্ট ক্যান্সাৰৰ ওপৰত বহুত বেছি হৈছে আগৰ পৰা বহুত বিশেষ গুৰুত্ব ব্ৰেষ্ট ক্যান্সাৰৰ ওপৰত দিয়া দেখিবলৈ পোৱা যায় cervical cancer oporto it recently Bharat sarkare tinita cancer opor jotheshto gurutto hoise eta hoise mohila breast cancer aru cervical cancer uterine cancer aru mukhor cancer ei tinta cancer oporot jotheshto gurutto arop koise ar tar logote upohomi chikitsa ba tobacco related cancer oporot Bharat sarkare prevention early detection or upor jotheshto gurutto arop koise कारण एकिटा खूब कॉमन कैंसर मुखर कैंसर तो अकमान कोकसुल हाय मुखर कैंसर মই আগতে উল্লেখ কৰিছো কেতিয়াবা ধৰিল মুখ গহ্বৰৰ ভিতৰত এটা বগা দাগ হৈছে বা এটা ৰঙা দাগ হৈছে সেইবিলাক কিন্তু প্ৰি ক্যান্সাৰ প্ৰি ক্যান্সাৰ পৰা ক্যান্সাৰ হ'বলৈ কেতিয়াবা 5 পৰা 10 বছৰ সময় লাগে সেই কাৰণে এজন ব্যক্তিয়ে নিজৰ মুখখন আয়নাৰ সন্মুখত সুন্দৰকৈ পৰীক্ষা কৰিব লাগে জিভাখন উলিয়াই চালে आ उठर तलतु आ गालर भितरतु साबो लागे किबा घा होइसे नेकी बगा दाग बा रंगा दाग আছে নেকি যেতি হেবিলাক হয় তেতিয়া লগে লগে ডক্টৰৰ পৰামৰ্শ লবা কিন্তু বেছিভাগ ক্ষেত্ৰত আমি দেখিছো অত্যাধিক তামুল সাধা বা মদ খোৱা মানুহৰ এই সমস্যাবিলাক বেছি হয় আৰু তেওঁলোকৰ কৰ্কট ঘৰ সম্ভাৱনা যথেষ্ট বেছি এই যে যেটো বগা দাগ কলে আমি আপোনালকে আমাৰ স্ক্ৰিনত হয়তো দেখিব যে কেনে ধৰণে জিভাৰ কিনাৰত বগা দাগ এটা কৈছে মাউথ আলসাৰ তো হয় গতিকে মই কেনেকে বুজি পাম কি কয় মাউথ আলসাৰ হল ধৰল ভিতৰ বুকি উলালে কিবা উলালে এটা ঘা নিচিনা দেখিব সৰু ঘা অলপ এটা পিঠক হয় ন পিঠ অলপ পিঠক হ'ব সৰু ঘাটাৰ নিচিনা হৈছে ঘাটো আমি সবে চিনি পাওঁ হেতু আমি যেতিয়া দেখিম তেতিয়াও আমি সন্দেহ কৰিব লাগিব লগে লগে ডক্টৰৰ পৰামৰ্শ অসুবিধা হ'ব নেকি বা গিডিপ পৰা অসুবিধা হ'ব মই কৈছো নহয় আগতে কেতিয়াবা মাছৰ কাঁইট লাগি আছে নেকি অনবৰতে ভাব এটা হৈছে কিন্তু হেতু আমাৰ ডক্টৰে পৰীক্ষা কৰিহে ক'ব পাৰিব অৰ্থাৎ আমি যদি আৰু এটু মই ক'ব বিচাৰিছো যে বহুত ক্ষেত্ৰত এই যে বগা দাগ বা ৰঙা দাগ যেতিয়া মানুহজনে তামুল খোৱা বন্ধ কৰে বা মদ বা ধপাত খোৱা বন্ধ কৰি দিয়ে লাহে লাহে ঠিকনে ভালদৰে কাউন্সেলিংৰ প্ৰয়োজন কোনো ইন্টারভেনশন নহকে কেতিয়াবা হেবিলাক লাহে লাহে নাইকিয়া হৈ যায় অর্থাৎ কিন্তু এই যে আপনি এটা কথা কলে 5 পৰা 10 বছৰ লাগিব এটো এটা ডাঙৰ কথা আমি আসলে বস্তুবোৰ যিমান গুৰুত্ব সহকাৰে লব লাগে তেনে ধৰণে আমি নাভাবো সেইভাবে আমি হয়তো কোৱা হয় যে আমি এটা হেলথ চেকআপৰ প্ৰয়োজন হয় যেটো আমি এভয়েড কৰি থাকো সদায় ইগনোৰ কৰো এটা হেলথ চেকআপৰ প্ৰয়োজন হয় থ্ৰোট ক্যান্সাৰৰ কথালে আমি আহিব পাৰো অকমান তেনে ধৰণে পাতো থ্ৰোট ক্যান্সাৰ বুলি কলে আমি বুজটো মুখৰ পিছত তাৰ তলৰ অংশটো যেটো হাইপোফেৰিংস কয় ফেৰিংস কয় হেতু হৈছে থ্ৰোট ক্যান্সাৰ থ্ৰোট ক্যান্সাৰও আমি দেখিবলৈ পাইছো অসম তথা উত্তৰ পূৰ্বাঞ্চলত যথেষ্ট বেছি আৰু এবিলাকো টবেকো ৰিলেটেড ক্যান্সাৰ বুলি কয় আমি দেখিবলৈ পাইছো পুৰুষৰ ক্ষেত্ৰত মুখৰ ক্যান্সাৰ ধৰিলক হাইপোফেৰিংস খাদ্যনলী স্টমাক ক্যান্সাৰ লাং ক্যান্সাৰ যথেষ্ট বেছি মহিলাৰ ক্ষেত্ৰত ব্ৰেষ্ট ক্যান্সাৰটো সাধাৰণতে শহৰাঞ্চলৰ মহিলাৰ আৰু গ্ৰামাঞ্চলৰ মহিলা সাধাৰণতে জৰায়ু ক্যান্সাৰ আৰু তেখেতসকলৰ মুখৰ ক্যান্সাৰো হয় খাদ্যনলী ক্যান্সাৰো হয় কিন্তু আৰু এবিধ ক্যান্সাৰ আমি যথেষ্ট দেখিবলৈ পাইছো ভাৰতৰ ভিতৰতে মহিলাসকলৰ ভিতৰত আমাৰ আফগান কামৰূপ জিলাৰ যেটো ক্যান্সাৰ ৰেজিষ্ট্ৰি ডাটা গল ব্লাডাৰ ক্যান্সার হাইয়েস্ট in the country. In fact, it ami dekhibole paisu je cervical cancer to gallbladder cancer beshi common. And gallbladder cancer pray dekhibole poa jay gallstone thake. Bohu din gallstone thaka biopturi ketiaba cancer de poriborton hoy. Kekane gallstone thakile পুহি ৰাখিব নালাগে সাধাৰণতে সাৰ্জাৰি কৰি গল ব্লাডাৰটো গুছাই দিয়া প্ৰয়োজন কাৰণ কেন্সাৰ হোৱাৰ সম্ভাৱনা যথেষ্ট থাকে সাৰ্ভাইকেল কেন্সাৰ কথাখিনি এটা ধৰলক আমি মহিলাখিনি এই ক্ষেত্ৰত অকমান স্পেশাল এটা তাত গুৰুত্বপূৰ্ণ এটা তাত ভাব ৰাখিব লাগে এই কাৰণে আমি বহুতখিনি সাৰ্ভাইকেল কেন্সাৰ কথা যেতিয়ালৈ আহো আমি গুগল সাৰ্চ কৰো আমি বুজিবলৈ চেষ্টা কৰো কিন্তু কথাবোৰ তেনেকুৱা নহয় এটা ধৰলক প্ৰিলিমিনাৰি স্টেজৰ পৰা এটা আমি যেতিয়া ধৰলক কি কয় আমি যেতিয়া আৰম্ভ কৰো আমাৰ পিউবাৰটি আৰম্ভ কৰো ওটিকে সেইখিনিৰ পৰাই কৰবাত আমি সাবধান হ'ব লাগে নেকি মই সাৰ্ভাইকেল কেন্সাৰ কথা ক'ব বিচাৰিছো এটু কেন্সাৰ ইজ দি আইডিয়াল কেন্সাৰ for the prevention and early detection. Because the natural history of the progress of the disease is very slow. I agote jeneke koisilu mukhor khetrot bogadak thik teneko cervixor khetrot sadharonte prak obosthar pora cancer hualoi pray 10 bochor man somoy lage gotike etia amar বিশ্ব স্বাস্থ্য সংস্থাই গুরুত্ব এটা দিছে যে পাই 2030 সনৰ ভিতৰত আমি cervical cancer মুক্ত হ'ব লাগে গুটে বিশ্ব হেতু এটা ডাঙৰ পত্ৰাবান আমাৰ গুটে ভাৰততে প্ৰতি বছৰে প্ৰায় 75000 মহিলা জয় কৰ্কটৰোগৰ দ্বাৰা আক্ৰান্ত হয় বিশ্বত প্ৰায় 125000 মহিলা আমি যেটো বিশ্ব স্বাস্থ্য সংস্থাৰ টাৰ্গেট লৈছে তেখেতসকলৰ টাৰ্গেটটো এনেকুৱা যে 90% of the young girl before 15 years of age 15 বছৰ আগতে সকলো ছোৱালীক vaccine দিব লাগিব আজিকালি ভ্যাকসিনস अवेलेबल ফর প্রিভেনশন অফ সার্ভাইকেল ক্যান্সার ভারত সরকারে এতিয়া হুনকালে এই ভ্যাকসিন টু ইট উইল বি পার্ট অফ দি ইমিউনাইজেশন শিডিউল প্রায় ঘোষণাই কৰিছে অতি হুনকালে ইমপ্লিমেন্টেশন হ'ব তাৰ মানে আমি 90% ছোৱালীক ভ্যাকসিন টু দিব লাগিব আৰু 70% মহিলা ধৰিলক 25 ৰ পৰা 65 বছৰ মহিলাক আমি cervical cancer detection or সহজলভ্য test কৰিব লাগিব হয় cytology নহয় visual inspection with acetic acid যো cytology সুবিধা নাই বা HPV DNA testing তাৰ মানে 35 বছৰত এটা আৰু 45 বছৰত এটা আমি যি কোনো ধৰণৰ cervical cancer screening test কৰিব লাগিব যত HPV DNA সুবিধা নাই তাত আমি কি কৰিব পাৰো জৰায়ুৰ মুখখনত ভিনেগার জাতীয় একটা সলিউশন যাক কয় অ্যাসিটিক অ্যাসিড 5% অ্যাসিটিক অ্যাসিড যদি হানি দিয়ে প্রি ক্যান্সার থাকিলে সাধাৰণতে বগা দেখা যায় গতিকে অতি সহজে এটু চিনাক্তকৰণ কৰিব পাৰি তাৰ পাছত নেক্সট টাৰ্গেটটো হৈছে এই স্ক্ৰিনিং কৰিলে নহয় 70% উইমেন তেখেতসকলৰ যিখিনি মহিলাৰ প্ৰি ক্যান্সাৰ ডিটেক্ট হ'ব প্ৰাক অৱস্থা বা আৰ্লি কেন্সাৰ ডিটেকচন হ'ব তেলক কিন্তু 90% আমি ট্ৰিটমেন্ট কৰিবই লাগিব এইটো যদি আমি ষ্ট্ৰেটেজি লওঁ বিশ্ব স্বাস্থ্য সংস্থাৰ মতে আমি সাৰ্ভাইকেল কেন্সাৰ প্ৰিভেন্ট কৰিবলৈ সক্ষম হ'ম বা প্ৰতিৰোধ কৰিবলৈ ডাঙৰ প্ৰত্যাহ্বান সময় কম আৰু এই ক্ষেত্ৰত কিন্তু আৰু এটা গুৰুত্বপূৰ্ণ দিশ হৈছে যে জৰায়ুত কৰ্কট ৰোগ গতিকে এই ক্ষেত্ৰত যদি ঘৰৰ পৰিয়ালৰ লোক সজাগ নহয় তেতিয়া কিন্তু লক্ষণখিনি যাব লাগিব মই ভাবিছো মানে লক্ষণখিনিও জানিব লাগিব সাধাৰণ ৰিস্ক ফেক্টৰ সাধাৰণতে সাৰ্ভাইকেল কেন্সাৰ গ্ৰামাঞ্চলৰ মহিলা আমি বেছি দেখিবলৈ পাই যাওঁ কম বয়সতে বিয়া হৈছে বা খুব কম বয়সতে সন্তান হৈছে সঘনাই সন্তান হৈছে বা যৌনাঙ্গৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ অভাৱ বা হেতু পুৰুষৰ ক্ষেত্ৰতো হ'ব পাৰে মহিলাৰ ক্ষেত্ৰতো হ'ব পাৰে তেনেকুৱা মহিলাৰ জৰায়ু কৰ্কট ৰোগ হোৱাৰ সম্ভাৱনা যথেষ্ট বিতে লক্ষণ বিলা কি হ'ব পাৰে সাধাৰণতে পিৰিয়ড হোৱাৰ মাজত মানুহৰ সাধাৰণতে ব্লিডিং ফ্ৰী পিৰিয়ড থাকে হয়তো দুটা পিৰিয়ডৰ মাজতে আকৌ অলপ ব্লিডিং হ'বলৈ ধৰি দিলে অনিয়মিয়া হৈছে সাইকেলটো তাৰ পিছত হৈছে মানুহগৰাকী মেনোপজ হৈ গৈছে বয়স হৈছে মাহেকিয়া বন্ধ হৈ গৈছে কিন্তু হঠাৎ এদিন তেখেতৰ ৰক্তক্ষৰণ হৈছে বা হোৱাইট ডিচাৰ্জ হৈ আছে বা স্বামী স্ত্ৰী সহবাস কৰাৰ পিছত হয়তো অকমান তেজ গৈছে এইবিলাক লক্ষণ হ'ব পাৰে এই লক্ষণবিলাক হলে তেখেতসকলে অতি সোনকালে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰা উচিত আৰু প্ৰথম অৱস্থাত চিনাক্তকৰণ কৰিব পাৰিলে আমি 80% ৰোগীক ৰোগমুক্ত কৰিব পাৰো কিন্তু দুৰ্ভাগ্য বিষয় যে মানুহৰ মাজত লাইককে ইউৰনেছ কম অনগ্ৰহৰতা ভয় অন্ধবিশ্বাস আৰ্থিক সামাজিক কাৰণো বহুত আছে মানুহৰ কিছু অসুবিধা আছে তেখেতসকলে প্ৰায় যথেষ্ট পলমকে আহে মহিলাসকলে পৰিয়ালটো আনৰ কথা চিন্তা কৰি থাকুতে স্বামী বা সন্তানৰ কথা চিন্তা কৰোতে নিজৰ হেল্থৰ প্ৰতি তেখেতসকলে কিছু ইগনৰ কৰে স্যাক্ৰিফাইস কৰে আৰু যথেষ্ট পলমকে আহে আৰু ইতিমধ্যে দাৰাই কৈছে কথাখিনি যে এগৰাকী মহিলাই উলাই আহিবলে অকমান তেও লাজু পায় আৰু যেতিয়া জৰায়ু কৰ্কট ৰোগ বুলি কোৱা হয় যিখিনি লক্ষণ তেও কলে সেই লক্ষণখিনি যেতিয়া আমি দেখো তেতিয়া আমি ভাবো যে এতিয়া ডক্টৰৰ ওচৰলৈ না যাও কিবা হয় দুদিনমান চাও ভালো হ'ব পাৰে হয়তো আমি ঘৰৰ পুৰুষ গৰাকীক বা অন্য মানুহক আমি হয়তো নকবও পাৰো যে মোৰ ক্ষেত্ৰত এনেকুৱা হৈছে তাত লাজ থাকিব পাৰে ভয় থাকিব পাৰে তেনেকুৱা একো নকৰি ঘৰৰ মানুহৰ সৈতে আপুনি কথা বতৰাখিনি আপুনি পাতক আৰু পতাৰ পিছত আপোনাৰ নিশ্চয় আপোনাৰ গৃহস্থই হেখিনি ইনিশিয়েটিভ লব আপোনাক লৈ আহিব আৰু চিকিৎসকৰ পৰামৰ্শ লওক আৰু ইতিমধ্যে এই কথাখিনি কোৱা হৈছে যদি আমি আৰম্ভণিতে পাই যোৱা যায় আৰম্ভণিতে যদি টেষ্ট কৰাৰ পিছত উলাই কৰিলে হয় চিকিৎসা কৰিলে ভাল হ'ব ক্যান্সাৰ ভাল হ'ব অনুমান হয় কিন্তু এই যে সজাগতাই সাৱধান প্ৰয়োজন আৰু বিশেষকৈ এয়া কম দেখিবলৈ পোৱা যায় গ্ৰামাঞ্চলত হয় আৰু আমি এতিয়া দেখিবলৈ পাইছো যে ভাৰত চৰকাৰে যেটো আঁচনি PMJY স্কিম PMJY স্কিমৰ দ্বাৰা সকলো ৰোগী সামৰি লোৱা হৈছে দুখীয়া মানুহখিনি সামৰি লোৱা হৈ গৈছে মই বিবৰুৱা কেন্সাৰ ইনষ্টিটিউটৰ সঞ্চালক হৈ থাকুতে দেখিছিলো যে প্ৰায় 80% ৰোগীয়ে এই স্কিমৰ দ্বাৰা বেনিফিটটো পাইছে এটো এটা খুব ইম্পৰ্টেন্ট মই ভাবোছো ফ্লেগশিপ প্ৰগ্ৰাম ইয়াৰ দ্বাৰা যথেষ্ট উপকাৰ আৰু এটা কেন্সাৰ কথা আমি ক'বই লাগিব ব্ৰেষ্ট কেন্সাৰ কথা আপুনি যেটো পুদিলে পাতিবই লাগিব মই আমি সাধাৰণতে দেখিবলৈ পাওঁ ব্ৰেষ্ট কেন্সাৰ শহৰীয়া অঞ্চলত বেছি হয় কাৰণ শহৰীয়া অঞ্চলত কি হয় মহিলাসকলে পলমকে বিয়া হয় পলমকে সন্তান হয় বা কেতিয়াবা সন্তান নহোৱা মহিলাও থাকে বা সন্তান হৈছে বিভিন্ন কাৰণত হয়তো তেখেত চাকৰিয়াল সন্তানক ব্ৰেষ্ট ফিডিং কৰিব পৰা নাই আৰু অলপ ওবেসিটি ইজ অলসো এ ৰিস্ক ফেক্টৰ ফৰ দি ব্ৰেষ্ট কেন্সাৰ আৰু 5 to 10% কেছত আমি ফ্যামিলি হিস্ট্ৰি এটা দেখিবলৈ পাও এলকোহল কনজাম্পচন ইজ অলসো এ ৰিস্ক ফেক্টৰ ওবেসিটি ফ্যামিলি হিস্ট্ৰি এই বিলাক আমাৰ ৰিস্ক ফেক্টৰ আৰু ব্ৰেষ্ট ফিডিং টু বৰ প্ৰয়োজনীয় কথা মিনিমাম 6 মান্থস ব্ৰেষ্ট ফিডিং কৰিলে ৰিস্ক ফেক্টৰ ফৰ ব্ৰেষ্ট কেন্সাৰ গোজ ডাউন হেতু বৰ প্ৰয়োজনীয় কথা এটা লক্ষণ বিলাক আমি জানিব লাগিব সাধাৰণতে কি হয় এটা তেমুনা হ'ব পাৰে সেই তেমুনাটো পেইনলেছ হ'ব পাৰে সেইটো ব্ৰেষ্টটো হ'ব পাৰে বা কাখলুটি তলটো হ'ব পাৰে কেতিয়াবা ধৰি লওক নিপলটো হয়তো ৰিট্ৰেকচন হৈ গৈছে ভিতৰৰ ফালে সোমাই গৈছে কেতিয়াবা ব্ৰেষ্টৰ পৰা ৱাটাৰী ডিচাৰ্জ হৈছে বা অকমান ব্লাড ষ্টেইন ডিচাৰ্জ হৈছে কেতিয়াবা হয়তো ছালখন মানে খুটুৰা খুটুৰি হৈ গৈছে যাক পিউডি অৰেঞ্জ স্কিন বুলি কয় তা মানে কমলাৰ বাকলিটো যেনকে ভিতৰত গুট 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 গুটকে সোমাই যায় তেনেকুৱা বুলি আমাৰ এই কথাটো কোৱা হয় সেইবিলাক সাধাৰণতে ব্ৰেষ্ট কেন্সাৰ লক্ষণ আৰু কেতিয়াবা মানুহ মহিলাসকলে কি কৰিব লাগে নিজৰ স্তন আইনাৰ সন্মুখত তেখেতসকলে পৰীক্ষা কৰিব লাগে প্ৰথমে আইনাৰ সন্মুখত হাত দুখন তললৈ তাৰ পিছত হাত দুখন ওপৰলৈ দাঙি দিব তাৰ পিছত তেওঁ ককালত ধৰি তেতিয়া ব্ৰেষ্টৰ আকৃতিগত পৰিৱৰ্তন হৈছে নেকি চাব দেখিব যে দুইটা ব্ৰেষ্ট সমানে হয়নে দুইটা নিপল একটা লেভেলতে আছে নে দুই ব্ৰেষ্টৰ কোনবা অংশ হাতটো ডাঙি ডাঙতে কোচ খাই গৈছে নেকি এটা ব্ৰেষ্ট তেতিয়া তেখেতৰ সন্দেহ হ'ব আৰু সকলো মহিলাই সাধাৰণতে মেন্স হোৱাৰ 4-5 দিনৰ পাছৰ পৰা যেতিয়া অলপ মেন্স হোৱাৰ সময়ত ব্ৰেষ্টটো অলপ পেইনফুল হৈ থাকে যেতিয়া 5 দিন মান হৈ যায় তাৰ পাছত ব্ৰেষ্ট নিজৰ হাতে নিজে পৰীক্ষা কৰিব লাগে ব্ৰেষ্ট আৰু আমাৰ কাখলুটি তলত ধুনিয়াকে হুই লব লাগে কেবাটাও মেথড আছে এটা সার্কুলার মেথড বুলি কয় এটা ক্লক বুলি কয় এটা গ্রিড মেথড আজিকালি ইউটিউবত আছে সেইবিলাক চাই লৈ পেলাই ব্ৰেষ্টৰ সকলো অংশ পৰীক্ষা কৰিব লাগে আৰু যদি কিবা এবডমেলিটি ফিল কৰা কিন্তু হাতৰ Anyken ke muhari sabon elage just tip of the fingers he palpit koribo lage ar prothom obosthat practice jetia kore kisudin hole olop doubt thakar isina hobo lahe lahe jetia experience hoi jabo goi 2 3 mah korar pichot teu kuntu normal kuntu abnormal gom pai jabo ar prothom obosthat breast sinaktokoron koribo parile সাধাৰণতে ব্ৰেষ্টটো প্ৰিজাৰ্ভ কৰিব পাৰি বহুত মহিলাই ভয় কৰে যে যদি ব্ৰেষ্টৰ কেন্সাৰ হয় গুটে ব্ৰেষ্টটো গুছাই দিব কাৰণ ব্ৰেষ্ট ইজ এ সিম্বল অফ ফেমিনিটি কোনেও ব্ৰেষ্টটো ৰিমুভ কৰাটো নিবিচাৰে কিন্তু আজিকালি প্ৰথম অৱস্থাত চিনাক্তকৰণে হওক বা অকমান ৰিলেটিভলি এডভান্স ষ্টেজতে হওক কেতিয়াবা আগে কেমোথেৰাপি দি দিয়ে তাৰ পিছত টিউমাৰটো সৰু কয় ব্ৰেষ্ট কনজাৰভেটিভ সাৰ্জাৰি কৰি পেলাই ব্ৰেষ্ট প্ৰিজাৰ্ভ কৰিব পাৰে ইয়াৰ ক্ষেত্ৰটো আমি দেখিবলৈ পাইছো প্ৰায় 80% প্ৰথম অৱস্থাত ব্ৰেষ্ট কেন্সাৰ ভাল কৰিব পাৰি বহুত ৰোগী ভাল হৈ গৈছে অৰ্থাৎ আমি যদি চাও যে কেন্সাৰ আমি কও যে ফুচিকিৎসা আছে নাই বা চিকিৎসা আছে নাই বা কেন্সাৰ হোৱা মানে মৃত্যু নেকি মৃত্যুলৈ এখোজ বাঢ়ি গল নেকি কিন্তু নহয় যদি আমি আৰম্ভণিতে আহো তেতিয়ালে নিশ্চিতভাৱে নিৰাময় হোৱাৰ বহুখিনি পসিবিলিটি থাকে এটা কথাটো হৈছে যে আমি মহিলাৰ কেন্সাৰৰ যেগিটা বহুত বিশেষভাৱে আসলতে সাৰ্ভাইকেলে হওক বা আপোনাৰ ব্ৰেষ্ট কেন্সাৰে হওক আমি বিশেষভাৱে আমি ওপৰতে পাতিছো গতিকে মহিলা সকলে এই ক্ষেত্ৰত সকলোতকৈ আমাৰ ডাঙৰ কথাটো হৈছে আমি লাজ কৰো আমাৰ এই লাজ এতিয়া ধৰক ব্ৰেষ্ট কেন্সাৰ বুলি কোৱা লাগে লাগে আমাৰ এনেকুৱা লাগিব যে এটা দাদাই যেনেকৈ কলে যে আমি আইনাৰ ওচৰত সেইখিনিতে আমাৰ কবাত নহয় কবাটা লজ্জা বোধ হয় লাজ নকৰি ভয় নকৰি আপুনি আগবাঢ়ি আহক আৰু নিজৰ চিকিৎসা প্ৰথমতে নিজে কৰিব লাগিব নিজক আপুনি নিজে বুজি পাব লাগিব তাৰ পিছতহে বাকিখিনি পৰ্যায়ক্ৰমে আগবাঢ়িব পাৰিব এতিয়া মহিলাৰ কথা পাতিলো যেনে ধৰণে অলপ পুৰুষৰ তেনেকুৱা ধৰণৰ কিছু কেন্সাৰৰ কথা আমি পাতো পুৰুষৰ ক্ষেত্ৰত একেই কথা ধৰিলক আপোনাৰ মই মুখৰ কথা কলো মুখৰ সৰু গা হ'ব পাৰে বগা দাগ হ'ব পাৰে সেইটো হৈতে পাব আৰু আমি দেখিবলৈ পাইছো খাদ্যনলী কেন্সাৰ আমাৰ যথেষ্ট বেছি অসম তথা উত্তৰ পূৰ্বাঞ্চলত গতি কিবা খাওঁতে যদি অকমান লাগি ধৰিছে ধৰিলে ভাত খাইছে ভাত খোৱা লাগি ধৰিছে তেতিয়াও তেখেতসকলে লগে লগে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰা উচিত তাৰ পাছত মই হাইপোফেৰিংছৰ কথা কলো ফেৰিংছৰ কথা লাং কেন্সাৰটো আমাৰ উত্তৰ পূৰ্বাঞ্চলত যথেষ্ট বেছি আমাৰ যেহেতু ধপাত সেৱনৰ হাৰ ইয়াত যথেষ্ট বেছি মই ধপাত সেৱনৰ কথা উল্লেখ কৰিম ধপাত সেৱন এটা ওয়ান অফ দি ইম্পৰ্টেণ্ট সিঙ্গল মোস্ট ইম্পৰ্টেণ্ট ৰিস্ক ফেক্টৰ ফৰ দি কেন্সাৰ লাং কেন্সাৰ কি আমাৰ জনত আমাৰ কাহি থাকে অনবৰতে কাহি থাকে কেতিয়াবা অকমান তেখেতৰ কফৰ লগত তেজৰ সেকুৰা যাব পাৰে সেইটো আপোনাৰ মানুহে কেতিয়াবা ভাবিব পাৰে ফেৰিঞ্জাইটিছ হৈছে কেতিয়াবা টিবি হৈছে এনে ধৰণে তেওঁলোকে ভাবে কেতিয়াবা টিবিও চিকিৎসা কৰি থাকে তেনেকৈ আমি বহুত কেছ পাইছো কিন্তু তেখেতসকলে সোনকালে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰা উচিত এতিয়া যেহেতু মই লাং কেন্সাৰৰ কথা কৈছো বা টবেক' ৰিলেটেড কেন্সাৰৰ কৈছো প্ৰায় 12 বিধ কেন্সাৰ টবেক' ৰিলেটেড কেন্সাৰ আছে 12 বিধ কেন্সাৰ মুখৰ পৰা আৰম্ভ কৰি লেৰিংছ লাংছ স্টোমা কিডনি ব্লাডাৰ খাদ্যনলী এইবিলাক হৈ গৈছে টবেক' ৰিলেটেড কেন্সাৰ গোটেই ভাৰতত ধপাত সেৱনৰ হাৰ 28% কিন্তু আমাৰ অসমত ধপাত সেৱনৰ হাৰ 48% ঠিক তেনেকৈ আপুনি যদি মিজোৰামলৈ যায় প্ৰায় 68% বা মেঘালয়াটো আপোনাৰ যথেষ্ট বেছি এই কাৰণে টবেক' ৰিলেটেড কেন্সাৰ এইবিলাক এৰিয়া যথেষ্ট বেছি আৰু এটা কথা হৈছে গ্ৰামাঞ্চলত আমি দেখিবলৈ পাইছো যদিও এলপিজি আজিকালি এভেইলেবল কয় উজ্বলা স্কিম এতিয়াও কিন্তু বহুত মানুহে খৰি জ্বলাই ভাত ৰান্ধা ধোৱা এই ধোৱাটো যে মহিলাসকলে অনবৰতে ইনহেল কৰি থাকে ৰাতিপুৱা গধূলি কেতিয়াবা আকৌ কিচেনটো মেইন মানে শুৱনিৰ কোঠাৰ উছৰতে হয় তেনকে ইনহেল কৰি থাকে এইকাৰণে উত্তৰ পূৰ্বাঞ্চলৰ গ্ৰামাঞ্চলৰ মহিলাৰ লাং কেন্সাৰ আমি যথেষ্ট বেছি দেখিবলৈ পাইছো এইকাৰণে যিমান পাৰে যে এলপিজি গেছ উজ্বলা স্কিম চৰকাৰে ইন্ট্ৰোডিউস কৰিছে সেই সুবিধাখিনি গ্ৰহণ কৰা উচিত অৰ্থাৎ কেন্সাৰ হোৱাৰ আসলে বহুতো কাৰণ থাকে মানে বহুকিটা কাৰণ থাকে আৰু বিশেষকৈ এতিয়া আপুনি যেটো কলে যে হয় আমি জুহালত যেতিয়া ভাত বনোৱা হয় ৰান্ধনী খালত গ্যাস নোহোৱা যে সকল লোক আছে গতিকে সেই ধোঁৱাখিনিয়ে তেওঁলোকক যথেষ্ট ক্ষতি কৰে যথেষ্ট ক্ষতি কৰিছে আৰু এটা মই কথা ক'ব বিচাৰিছো আমাৰ ধপাতত কিছুমান কেমিকেল থাকে যা কাৰ্চিনোজেন বুলি কোৱা হয় মই দুটামান সিম্পল এক্সাম্পল দিওঁ যেটো মানুহে পয়জনাস সাবস্টেন্স বুলি জানে ধৰিলক আপোনাৰ নীল পলিশ ৰিমুভাৰত আপোনাৰ এচিটোন থাকে তারপর লাইটার বিলাকত যেটো লিকুইড থাকে তাত বিউটেন থাকে amar battery cadmium thake tapa DDT phenol naphthalene arsenic এবিলাক সব পয়জনাস সাবস্টেন্স কেতিয়াবা মানুহে ফেনাইল খাই সুইসাইডও কৰে তেতিকে এনেকুৱা সাবস্টেন্স বিলাকে টবেকোত আছে তেতিকে কম বেছি পৰিমাণে ৰেগুলাৰ মানুহে এবিলাকে এই পয়জনাস সাবস্টেন্স বিলাক ধপাতৰ জৰিয়তে খাই আছে শৰীৰলৈ গৈছে একেদিনতে মানুহৰ জনৰ কেতিয়াও ক্যান্সার নহয় বা মৃত্যু নহয় লাহে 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 কনিক এক্সপোজার হব এফেক্ট আৰু ধপাতৰ কাৰণে যে অকল ক্যান্সাৰই হয় হেতু নহয় মানুহজনৰ স্ট্ৰোক হব পাৰে মানুহজনৰ হাৰ্ট ডিজিজ হব পাৰে কনিক ৰেসপিৰেটৰী ডিজিজ আৰু গৰ্ভস্থিত মহিলাৰ যেটো সন্তান এফেক্টেড হব পাৰে প্ৰিমেচিউৰ ডেলিভাৰি হব পাৰে আৰু ইয়াৰ বাহিৰেও এটা পৰীক্ষা ধপাত সেৱন হৈ আছে কিছু মানে হেতু ধপাত নেখায় কিন্তু ঘৰত হেতু স্বামীয়ে খায় That second hand smoke, that household, Gamanchalat attack ke bechi. Bharatot 52% manhu or second hand smoke or dera akrant hoy Gamanchalat aru bechi. Aru ami dekhibole pao walk pesot by 27% they are exposed to second hand smoke. Aru public placeot aru olob bechi 34%. Kintu attack ke dukhor kotha 15 bochor tolor horu. By 46% of the children below 15 years, they are exposed to second-hand smoke. Tamane 15 বছৰৰ তলৰ তেনেকুৱা পায় 17 কোটি শিশু আমাৰ ভাৰতত আছে যিবিলাকে সেকেন্ড হ্যান্ড স্মোকৰ দ্বাৰা আক্ৰান্ত হৈছে অতি দুৰ্ভাগ্যজনক গতিকে যি কোনো প্ৰকাৰে আমাৰ ঘৰৰ সকলো ব্যক্তিয়ে যাতে ধপাত বাদ দিব লাগে আৰু যাতে আনেজন মানুহ তেওঁলোকৰ দ্বাৰা আক্ৰান্ত নহয় হেতুৰ ওপৰতো যথেষ্ট গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা আছে মই আৰু এটা কথা পাতিম এটা ধৰক শিশু সকলৰ ক্ষেত্ৰত কৰ্কট ৰোগ আমি কেনে কৈ বুজি পাম অ শিশু সকলৰ কৰ্কট ৰোগ সাধাৰণতে কি হৈছে তাতো কিছুমান লক্ষণ আছে মই এটা কথা উল্লেখ কৰিছিলে শিশু সকলৰ হঠাৎ ধৰিলে জ্বৰ হৈ আছে অনবৰতে জ্বৰ হৈছে ভাল হৈ থকা নাই দুৰ্বল হৈছে তাৰ পিছত weight loss হৈছে তাৰ পিছত সৰু সৰু গুটি হৈছে Gland hoise. Aru dhole skinot ketiaba dhole ranga petechial hemorrhage buli koy ba dag hoise. Heblak sadharante bleeding. Ketiaba sokur monitu apunar boga hoi goise. E bilak sadharante common disease buli bhabi thake. Aru sadharante horu lora chali cancer hoar sombhabona jotheshto kom karone olob ignore kora hoy ba mane hoje na bhabe. Kintu eta kotha moi janaboloi pai apunar hukhi je adult or cancer aru Children cancer মাজত এটা ডাঙৰ পাৰ্থক্য আছে এডাল্ট ক্যান্সাৰৰ আৰোগ্য হোৱাৰ সম্ভাৱনা যথেষ্ট বেছি আমি বিবৰুৱা ক্যান্সাৰ ইনষ্টিটিউটত থাকুতে দেখিছিল যে প্ৰায় গুটে বিশ্বত প্ৰায় শিশু কৰ্কট ৰোগী আৰোগ্য হোৱাৰ সম্ভাৱনা 80% কিন্তু ডেভেলপিং কান্ট্ৰিজৰ সাধাৰণতে 32-35% কিন্তু আমি বিবৰুৱা ক্যান্সাৰ ইনষ্টিটিউট আমি দেখিবলৈ পাইছো যে সকলো সুবিধা থাকাৰ কাৰণে শিশু কৰ্কট ৰোগী আৰোগ্য হোৱাৰ সম্ভাৱনা প্ৰায় 60-70% লৈ ওপৰলৈ আগবাঢ়ি গৈছে তাত এতিয়া বোন মেৰো ট্ৰান্সপ্লান্টেচনৰ সুবিধা আছে এই শিশুসকলক ট্ৰিটমেণ্ট কৰিবৰ কাৰণে ব্লাড ট্ৰান্সফিউশনৰ সুবিধা লাগিব ট্ৰেইন প্ৰফেচনেলছ লাগিব হাইলি ট্ৰেইন যথেষ্ট কম আছে পেডিয়াট্ৰিক ক্যান্সাৰ ট্ৰিটমেণ্ট কৰিব পৰা অনকোলজিষ্ট তাৰপৰে ভাল আইসিইউ থাকিব লাগিব ইনফেকশন কন্ট্ৰোল প্ৰোগ্ৰাম থাকিব লাগিব বহুত দিন শিশুসকলে চিকিৎসা গ্ৰহণ কৰিব লাগিব তাত এটা চেঞ্জুড ইন্ডিয়া চাইল্ড কেয়াৰ সেন্টাৰ আছে তাত শিশুসকলৰ মাতৃসকল বা দেউতাক বিনামূলীয়াকৈ থকাৰ ব্যৱস্থা আছে পঢ়া-শুনা কৰাৰ ব্যৱস্থা বিবৰুৱা ক্যান্সাৰ ইনষ্টিটিউট আৰু এটা বহুতো হৈ আছে আমাৰ দীপ শিক্ষা ফাউণ্ডেশ্যনৰো তেনেকুৱা শিশুসকলৰ কেয়াৰ যতন লোৱাৰ কৰ্কট ৰোগী সুবিধা আছে মই যেহেতু আমি লক্ষণ ৰোগ এই গুটেখিনি কথা আমি পাতিছোৱে মানে মোটামুটি আমি সুই গৈছো গতিকে এই ক্ষেত্ৰত চিকিৎসাৰ কথাখিনি লৈ আহো এতিয়া এটা কথা হৈছে যেতিয়া ক্যান্সাৰ ধৰা পৰে প্ৰথমতে আমাৰ কথাটো আহে আৰ্থিক আমাৰ দিশটো তাৰ পিছত আমি ভাবো যে আমি ইয়া ট্ৰিটমেন্ট নকৰি আমি বাহিৰলৈ যাতাত সুবিধা বেছি হ'ব আৰু বিশেষকৈ শিশু সকলৰ ক্ষেত্ৰটো আমাৰ মনলৈ প্ৰথম প্ৰশ্নটো আহে যে আমি যদি আমি বাহিৰলৈ যাওঁ অসমৰ পৰা বাহিৰলৈ যাওঁ তেতিয়া হয়তো চিকিৎসা ভাল হ'ব ইয়াত চিকিৎসকৰ অভাৱ আছে বুলিটা আমাৰ ধাৰণা আছে মই সেই ধাৰণাখিনি কথাও পাতি লগতে এতিয়া ধৰক আমাৰ যেখিনি মেডিকেল কলেজ হৈছে আমাৰ স্টুডেন্টস কিনে যেখিনি মেডিকেল স্টুডেন্টস তেওঁলোকে এই বিষয়টোৰ ওপৰত ক্যান্সাৰৰ যিমান কিটা আপোনালোকৰ ট্ৰিটমেন্ট ভাগ ভাগকে আছে হিয়া সাৰ্জিক্যালে হক বা অনকোলজিষ্টে হক এই গুটেখিনি ক্ষেত্ৰত তেওঁলোকে সেই স্টুডেন্টে কিমান গুৰুত্ব দিছে আৰু তেওঁলোকে পঢ়ি শুনি ইয়াত বিবৰাতে হক বা অন্য ঠাইতে হক তেওঁলোকে ৰাইজৰ সেৱাৰ বাবে হক তেওঁলোকে ইয়াত কিমান কাম কৰিছে বা একেবাৰে গুটেখিনি সামৰি পাতি এটু কথা এনেকুৱা যে যেতিয়া ক্যান্সাৰ ৰোগটো চিনাক্তকৰণ হয় হিহুৱে হক বা প্ৰাপ্তবয়স্ক ব্যক্তিৰ ক্ষেত্ৰত পেশেন্টৰ আৰু ফ্যামিলিৰ ওপৰত এটা যথেষ্ট প্ৰেসাৰ পৰে মানসিক পৰে তেওঁলোকৰ কাৰণে ডু অৰ ডাই সিচুৱেশন বুলি ভাবে আৰু তেতিয়া তেওঁলোকৰ ওপৰত এটা ফ্যামিলি প্ৰেসাৰ পৰে শুভাকাঙ্ক্ষী এটা প্ৰেসাৰ পৰে সবে কয় বেষ্ট অফ বেষ্ট ট্ৰিটমেন্ট দিব লাগে আৰু বহুত এডভাইস দিয়ে তেতিয়া এটা নেচাৰেল টেন্ডেন্সি থাকে তেখেতসকলে এটা বাহিৰলৈ যোৱা কিন্তু এটা কথা মই জানাব বিচাৰিছো বাহিৰৰ চিকিৎসা আৰু আমাৰ অসমৰ চিকিৎসা এবিলাক সব এভিডেন্স বেসড আৰু এই ধৰণৰ সুবিধা সকলো সুবিধা আমাৰ ইয়াতো আছে কিন্তু বহুত পৰ্যাপ্ত পৰিমাণৰ চিকিৎসা আছে হেতু কম কিন্তু বহুত ক্ষেত্ৰত মনস্তাত্ত্বিক দিশৰ কাৰণে মানুহ বাহিৰলৈ গুচি যায় কিন্তু গৈ পেলাই তেওঁলোকে অনুভৱ কৰে যে ইয়াতো আমাৰ ট্ৰিটমেন্টটো বহুত সময় লাগিব বিবৰুৱা কেন্সাৰ ইনষ্টিটিউট বা অসমত যদি বায়োপসি ৰিপৰ্ট এটা পাওঁতে 10 দিন লাগে তাত আমি দেখিবলৈ পাওঁ কেতিয়াবা 20 দিন 30 দিন লাগে কাৰণ তেওঁলোকৰ পেশেন্ট যথেষ্ট বেছি আছে তেতিয়া বহুত সময় তেওঁলোকে এখন চিঠি লৈ পেলাই আকৌ ইয়ালৈ গুচি আহে ইন দ্যাট প্ৰসেস কি হৈ গৈছে মানুহজনৰ সময় বহুত গুচি গ'ল ইয়াত দেখুৱাইছিলে আকৌ তালৈ গ'ল বহুত খৰচ কৰিলে আকৌ ঘূৰি আহিলে আকৌ নতুনকে ইয়াত ৰেজিষ্ট্ৰেচন কৰিব লাগে তেখেতসকলৰ সময় আৰু অৰ্থৰ বহুত খৰচ হয় মই এটুকে জানাব বিচাৰিছো যে ইন্টাৰনেচনেল গাইডলাইনস নেচনেল গাইডলাইন আছে ইয়াৰ দ্বাৰা ৰোগীসকলক গোটেই অসম তথা উত্তৰ পূৰ্বাঞ্চলত মই বেছি অসমৰ কথা কম ষ্টেট কেন্সাৰ ইনষ্টিটিউট আছে বিবৰুৱা কেন্সাৰ ইনষ্টিটিউটৰ কথা কৈছোই বা আসাম কেন্সাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ যিবিলাক হস্পিটেল আছে তাতো বেছিভাগতে এতিয়া লাহে লাহে আৰম্ভ হৈছে কিন্তু বিবৰুৱা কেন্সাৰ ইনষ্টিটিউটৰ যথেষ্ট পুৰণি সেই হিচাপে তাতো যথেষ্ট সুবিধা আছে সেইটো এটা পজিটিভ দিশ এতিয়া দুই নম্বৰ কথা হৈ গৈছে কি আমাৰ মেন পাৱাৰ কৰ্কটৰোগ চিকিৎসাৰ বাবে যিখিনি প্ৰয়োজনীয় মেন পাৱাৰৰ অভাৱ গোটেই ভাৰততে আছে কিন্তু আমাৰ অসমত আজি কিছুদিনৰ আগলৈকে এই সমস্যাটো আৰু বেছি আছিল আৰু সেইটোকে উপলব্ধি কৰি আমি সকলোৱে একেলগে লগ লাগি বিবৰুৱা কেন্সাৰ ইনষ্টিটিউটত আমি ৰেডিয়েচন অংকোলজি পাঠ্যক্ৰম ষ্টাৰ্ট কৰিছিলোঁ 2012 চনত তাৰপিছত লাহে লাহে সার্জিক্যাল অংকোলজি এমসিএ সুপার স্পেশালিটি কোর্স তারপরে মেডিকেল অংকোলজি ডিএম কোর্স অংকোপেথোলজি ডিএম কোর্স গাইনোকোলজিক অংকোলজি এমসিএস তাৰপাছত এমসিএস ইন হেড এণ্ড নেক অংকোলজি এই সকলোবিলাক কোৰ্স এমএসসি ইন অংকোলজি নাৰ্সিং আৰম্ভ কৰি দিলোঁ আৰু এই যিটো আৰম্ভ কৰিলে আমি যেতিয়া আৰম্ভ কৰিছিলোঁ বিবৰুৱা কৰ্কট প্ৰতিষ্ঠান ভাৰতৰ পাঁচটা প্ৰতিষ্ঠানৰ ভিতৰত এটা আছিলে যে এই পাঁচটা কোৰ্স একেলগে আৰম্ভ কৰিব পৰা খুব কম সংখ্যক প্ৰতিষ্ঠানে আছে আৰু ইয়াৰ পৰা পাছ কৰি যোৱা ষ্টুডেন্ট সকলে বেছিভাগে এতিয়া আমাৰ এচিচিএফ হস্পিটেলত জয়েন কৰিছে ষ্টেট কেন্সাৰ ইনষ্টিটিউট ইভেন এইমছ গুৱাহাটীতো আমাৰ বিবৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ পৰা পাছ কৰি যোৱা ডক্টৰসকল জয়েন কৰিছে তাৰমানে এই অভাৱটো আমি পুৰাবলৈ যথেষ্ট সক্ষম হৈছো কিন্তু যেহেতু ক্যান্সাৰ হস্পিটেলৰ সংখ্যা বাঢ়ি গৈছে গতিকে এই প্ৰসেসটোত আমি আৰু এক্সপিডাইট কৰিব লাগিব আৰু মানুহৰ প্ৰয়োজন আছে আৰু মেডিকেল ষ্টুডেন্টৰ মাজতো এটা সজাগতাৰ সৃষ্টি হৈছে যেহেতু বহুত হস্পিটেল হৈছে আৰু এটা ইমাৰ্জিং ডিসিপ্লিন হৈছে সকলো পাঠ্যক্ৰম ইয়াত প্ৰৱৰ্তন হৈছে সেইকাৰণে তেখেতসকলেও আগবাঢ়ি আহিছে এই ধৰণৰ পাঠ্যক্ৰমত অংশগ্ৰহণ কৰিবৰ কাৰণে বিশ্ব স্বাস্থ্য সংস্থাই কৈছে যে 1/3 কৰ্কট ৰোগ প্ৰতিৰোধ কৰিব পাৰি 1/3 কৰ্কট ৰোগ অতি সহজে চিনাক্তকৰণ কৰিব পাৰি আৰু 1/3 কৰ্কট ৰোগ যথেষ্ট পলমকৈ আহে গতিকে তেখেতসকলক উপশমী চিকিৎসাৰ প্ৰয়োজন হয় কিন্তু আমি আমাৰ ভাৰতত দেখিবলৈ পাইছোঁ 1/3 যথেষ্ট পলমকৈ নাহে 2/3 ৰোগী যথেষ্ট পলমকৈ আহে আৰু তেখেতসকলক উপশমী চিকিৎসাৰ প্ৰয়োজন হয় উপশমী চিকিৎসা মানে ধৰি লওক চিম্পটম কণ্ট্ৰল manugarki emotional, psychological, spiritual, social, a hokolu aspect consider kori eta compassionate care with empathy. Jeta manugarki with dignity jiai thakibo pare jiman ke din jiai thakibo pare tar upor gurutto arop kora hoy. That a quality of life to jiman ke din jiai thake false hope eta nidiye je apni bhal hoi jabo kintu interpersonal relationship patient aru doctor or ta jotheshto proyojoniyota ase etu je terminal patient or khetrote nohoy moi bhabu ba ami bhabu je doctor hokol aru chikitsok hokolor majot communication barrier thakibo na lage hokolu kotha punkhanupunkho bhabe rog tu somporke bujai dibo lage tate tekhet hokol eta clear picture ta thake monot aru tekhet hokole doctor jonok koman confidence hot lobo A bostu to the ami alop with compassion lagibo, empathy lagibo, Rugizanak hatot gatu hat the idibo legbo, Sokue Savo lagibo, Tetia Visa Hatahibo legbo, Tetia Moibabu, Amarji to Sikitsa, Tati to Manubio de Heta holistic at Pros Tarporo Zotesto Gurto Dibo lagibo. আমি ইতিমধ্যে কৰ্কটৰ খণ্ডৰফত প্ৰায়খিনি কথাই পাতিছো কিন্তু আমাৰ খাদ্যভ্যাস বা আমাৰ লাইফষ্টাইল বা আমি শিশুসকলক আৰম্ভণিৰ পৰা কি খাদ্য দিও এই গুটে কথাখিনি আমি এবাৰ পাতু যিখিনি খাদ্যৰ ওপৰত আমি কেনেকুৱা ধৰণে সাৱধান হ'ব লাগে আমি কি খাব লাগে কি খাব নালাগে আমি কিছু কথা সেই খণ্ডৰফটো জানো আপোনাক মই এটোৱে ক'ব বিচাৰিছো খাদ্যৰ ক্ষেত্ৰত উইল হেভ টু বি ভেৰি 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 পাৰ্টিকুলাৰ প্ৰথম কথা হৈ গৈছে আমাৰ খাদ্যভাসৰ যথেষ্ট পৰিৱৰ্তন হৈছে আগতে আমি অধিক পৰিমাণৰ সেউজীয়া শাক-পাচলি খাইছিলো অধিক পৰিমাণৰ ফলমূল খাইছিলো ফলমূল বুলি ক'লে মানুহে অসুখলে খবৰ লবলৈ যায় আঙুৰ লৈ যায় আপেল লৈ যায় কিন্তু আমাৰ ফলমূল খোৱাৰ অভ্যাসটো এটো অমিতাও হ'ব পাৰে কলু হ'ব পাৰে জলফাই হ'ব পাৰে আমলখি হ'ব পাৰে অকল যে আপেল বা আঙুৰহে ফল হয় সেইটো নহয় সহজলভ্য সিজনেল ফ্ৰুটছ খাব লাগিব ঘৰতে হয় অধিক পৰিমাণৰ সেউজীয়া শাক-পাচলি খাব লাগিব কিন্তু আজিকালি কি হৈ গৈছে শহৰ অঞ্চলত আমি দেখিবলৈ পাওঁ খুব জাংক ফুড খোৱা হৈ গৈছে তাপা বাৰবিকিউ চিকেন চিকেন কাবাব তেখেতে হয়তো কোনবাই ঘৰত দুই হাজবেন্ড ওয়াইফ চাকৰি কৰে অফিচৰ পৰা যাওঁতে ফোন কৰি দিয়ে আজিকালি সুইগি সকলো আছে এই বিলাক আমি লৈ যাওঁ অধিক পৰিমাণৰ সেই বিলাক খাদ্য খাবলৈ অধিক চৰ্বিযুক্ত অধিক নিমখযুক্ত খাদ্য খাওঁ সেই বিলাক অপকাৰী যিমান পাৰে আমাৰ easily digestible এবিলাক ফুড খাব লাগিব জাঙ্ক ফুড বিলাক এভয়েড কৰিব লাগিব সেই ধৰণে আমি যথেষ্ট উপকৃত হ'ব পাৰিম আৰু মই ভাবিছিলোঁ আমি বেছি কাৰ্বহাইড্ৰেট খাওঁ আৰু প্ৰটিনৰ পৰিমাণ বঢ়াব লাগিব আৰু প্ৰটিন বুলি ক'লে সেইটো আপোনাৰ অকল মাছ মাংস কণীয়ে যে প্ৰটিন হয় সেইটো নহয় যথেষ্ট ভেজিটেবল প্ৰটিন আছে বুট মাহ এবিলাকতো যথেষ্ট পৰিমাণৰ মটৰ পনীৰ থাকে আমি তেনেকে সয়াবিন প্ৰটিন নিউট্ৰিনাগেট প্ৰটিন এবিলাক খাব লাগে মুঠতে কথাটো হৈছে যে আমি এনে ধৰণে বহু বিষয় লৈ আহিম আজি আমি ক্যান্সাৰৰ ওপৰত পাতিলো কৰ্কট ৰোগৰ ওপৰত পাতিলো এটা আসলতে বহু ডাঙৰ প্ৰক্ৰিয়া এটা ডাঙৰ বিষয় বিখদ বিষয় গতিকে আমাৰ পাতিবলগা বহুত আছে আপোনালোকৰ নিশ্চয় জানিবলগা বহুত আছে কোট ট্ৰিটমেন্ট হ'ব কোট ভাল ট্ৰিটমেন্ট হয় ভাল চিকিৎসা কোট হ'ব পাৰে বা আৰু বহুত এনেকুৱা ধৰণৰ কথা থাকিব পাৰে আপোনাৰ শৰীৰতো এনেকুৱা লক্ষণ থাকিব পাৰে এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আপোনালোকে কমেন্ট বক্সত সুধিব পাৰে যদি আপোনালোকে বিচাৰে আমি আকৌ এবাৰ আমি ডক্টৰ অমল কটকীক আমি আমন্ত্ৰণ জনাম আৰু তেখেতৰ সৈতে আমি কথা পাতিম বিশদভাৱে আমি আলোচনা কৰিম আপোনালোকৰ প্ৰশ্নবোৰ তেওঁৰ ওচৰলৈ লৈ যাম আৰু সেই উত্তৰ আমি আপোনালোকক খুব সোনকালে খুব সুন্দৰভাৱে দি যাম গতিকে এই অনুষ্ঠান চাব আমি স্বাস্থ্য সম্পৰ্কীয় বহুখিনি কথা আমি এনে ধৰণে লৈ আহিম আৰু কোনোবা তেনুকা বিশেষ চিকিৎসাৰ বা বিশেষ চিকিৎসকৰ বিষয়ে আপোনালোকে বা চিকিৎসাৰ বিষয়ে বিশেষ বেমাৰৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰে আমাক কমেন্ট কৰিব পাৰে ইয়াৰ সৈতে আমি বিদায় লৈছো দাদা ধন্যবাদ জনাইছো আৰু আমি অনুষ্ঠানৰ পৰা বিদায় লৈছো নমস্কাৰ